হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি ৰাস চাব নলবাৰী গৈ আছোঁ, আপোনালোককো নলবাৰীৰ ৰাসখন দেখুৱাম। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণলৈকে চাই থাকিব। চ' গাইজ, মানে নলবাৰীৰ ৰাসত যোৱাৰ আগত আমি এয়া নখৰা ৰাস চাব গৈ আছোঁ অকণমান ফেমিলিৰ লগত। এয়া লগত মা, নেহেঞ্চি, এয়া ডাঙৰ বা কেনেকুৱা ভিৰ, কেনেকুৱা ভিৰ বাপৰে, নখৰা ৰাসত ইমানে বেছি ভিৰ, মানে এইখিনি আমি গাড়ী মানে আনিবই পৰা নাই, খোজকাঢ়ি আহিব লগা হৈছে। আৰু ভিতৰত দেখাই আছোঁ কিমান ভিৰ। নখৰা ৰাসখনত সোমোৱাৰ পিছত আমি নলবাৰী ৰাসত যাম, আকৌ নলবাৰী ৰাস আপোনালোকক দেখাম। নেঞ্চি, কেনেকুৱা ভিৰ, তুমি হেৰাই যাবা নেকি? ভালকে ধৰি থাকিবা দে, এইফালে কৈ দিয়া, এইফালে কৈ দিয়া। চোৱা, মানুহৰ বহুত ভিৰ। এয়া আমি দখৰা ৰাসত সোমাইছো, আপোনালোকক আকৌ ভিতৰৰ পৰিৱেশটো দেখুৱাই যাম। চাই থাকক ভিডিঅ'টো শেষলৈকে। তই কোন পাহাড়ী পখিলি, নেপালীতে কবলে মন কোনে সঁচাকৈ, নেপালীতে গাবলে মন গাওঁনে তোকে লৈ, কাজকো ঘৰকো চৰি অ মেৰো দিল মা বসে, হেৰেও চৰি চৰি অ মেৰো দিল মা বসে, কাজকো ঘৰকো চৰি অ মেৰো দিল মা বসে, হেৰেও চৰি চৰি অ মেৰো দিল মা বসে। ইমানে ভিৰ, ইমানে ভিৰ, খেলা হেঁচাত সোমালো আৰু ওলালো নে কি বাইদেউ? এয়া বাইদেউ, আমি হেৰাই হেৰাই এই জাষ্ট লগ পালো, মানে হেঁচা ঠেলাত সোমালো, হেঁচি হেঁচি আৰু ওলালো, সেনেকুৱাই হৈছে আৰু। এতিয়া আমি নলবাৰীলৈকে গৈ আছো, নলবাৰীত আপোনালোকক দেখুৱাই আছো। চ' গাইজ, আমি এতিয়া নলবাৰীৰ ৰাসলৈ ওলালো, আপোনালোকক নলবাৰীৰ ৰাসত লগ পাই আছো আৰু দেখুৱাই যাম নলবাৰীৰ ৰাসত কি কিনো, মানে কিমান ধামাকা আৰু কিমান ডাঙৰকে কৰিছে এইবাৰ নলবাৰীৰ ৰাসখন আপোনালোকক দেখাম। চ' ভিডিঅ'টো চাই থাকিব এতিয়ালৈকে। চ' গাইজ, এতিয়া আমি এয়া হৰেঘাট ব্ৰিজ পালো আৰু গৈ পাওঁতে এক ঘণ্টামান লাগিব, নে কি কয় গাইজ? জোচ নাই মানুহকেইটা, ৰাস চাব মন নাই নেকি? গোটেইকেইটা একেলগে বহি থকা যেন লাগিছে। আপোনালোকক নলবাৰীৰ ৰাসত গৈ লগ পাই আছো, আপোনালোকক দেখুৱাই যাম মই। চ' গাইজ, আমি এতিয়া ৰখিছোঁ, মৰুৱাত অকণমান ৰখিছোঁ, কিনি ল'লোঁ, ORS কিনি লৈছোঁ, বহুত ভাগৰ লাগি গৈছে গাড়ীত বহি বহি, গাড়ীত অকল বিষাই গৈছে, গাড়ীত বহি বহিয়ে বহুত ভাগৰ লাগি গৈছে। এইটো জোতাযোৰ খোলাই হোৱা নাই নেকি? খুলি আছ নে পিন্ধি আছ? তাই কেতিয়াবা জোতা পিন্ধি ওলাব হৈছে আৰু, আমি এতিয়া যাবই হ'ব। চ' গাইজ, আমি ৰাস আহি পালোঁ, আমাৰ দুটাৰ মানে ঠাণ্ডা লাগিছে, আমি চুৱেটাৰ ঠাণ্ডা লগা নাই, মোৰ লগা নাই। এতিয়া আমি ৰাস আহি পালোঁ, এতিয়া ভিতৰলৈ গৈ আছোঁ, ইয়াৰ পৰা অকণমান খোজকাঢ়ি যাব লাগিব পাৰ্কিঙৰ পৰা। চ' ভিতৰত গৈ আপোনালোকক দেখুৱাই আছোঁ। কলিজা, অ' কলিজা। বুকুত যেন খুৱগা চৰে, নেপালীতে কবলে মন কোনে সঁচাকৈ, নেপালীতে গাবলে মন গাওঁনে তোকে লৈ, খাজকো ঘৰকো চৰি। আমার লাগে খেলা খেলা লয়ে যায়।
মিছাই ইয়াকি মাগিবে খোয়াই দে মাছে খাবো পারে কই সো গাইজ আমি এতিয়া নলবাৰী ৰাখৰ পৰা ওলাইছো বহুত ঘূৰিলো বহুত ভাগৰ লাগিছে ন সো আমি এতিয়া নলবাৰী ৰাখৰ পৰা ওলালো এতিয়া ক'ৰবাত কিবা এটা খাম সো আপোনালোকক দেখুৱাই গৈ আছো ক'ত যাওঁ আকৌ সো গাইজ এতিয়া আমি খাব সোমাইছো এয়া প্ৰণীতা ৰেষ্টুৰেণ্ট ইয়াত এতিয়া কিবা এটা খাই লওঁ বহুত ভোক লাগিছে সো গাইজ প্ৰণীতা ৰেষ্টুৰেণ্টত বহুত ভিৰ চিটে নাই হয়নে ঘূৰি আহিছোঁ চাই এতিয়াও ৰাতি প্ৰায় কেইটা বাজিলে তিনিটা বাজিলে কিন্তু তিনিটা বজাতো মানুহৰ ভিৰ চাওক মানে ভিৰ মানে ইয়াত বহা জেগাই নাই খোৱাটোতো দূৰৰে কথা এতিয়া আমি বেলেগ এখনলৈ যাওঁ চাওঁ কি হয় সো গাইজ মানে আমাৰ এটা বজাত বিচাৰি বিচাৰি কেইটা বাজিল সো গাইজ খোৱা লোৱা হৈ গ'ল আমাৰ এতিয়া আমি ক'ত পৰো ক'ত নপৰো যেন লাগিছে টোপনি একদম মানে কি ক'ব চাৰিটাৰ মাজত না বাজিছেগে পেট টানি ধৰিছে আৰু খাই লৈ গাড়ীখন বা কৰিছে খাই চ' নলবাৰীৰে পূৰা চালোঁ আমি বাৰু ধাবা কাটি কিনে ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব চব কৰি দিব বাই বাই মোৰ ব্লগটো আজি ইয়াতে এণ্ড কৰিছোঁ বাই বাই অল বাই বাই